এই কথাটো গম পাইছো এতিয়া আমি কিন্তু যদি তেওঁলোকে মেইল পঠাইছে যদিও গোটেই কথাখিনি এতিয়ালৈকে আমি পৰিস্ফুট হোৱা নাই কাৰণ বিস্ফোৰণৰ পাছতেই আমি গোটেই সম্ভেদখিনি পাব লাগিব তেতিয়া আমি ক'ব পাৰিম কোনে কৰিছে বা কেনেকৈ কৰিছে বোমা বিস্ফোৰণৰ ঘটনা নে কিয় ঘটনাটো মই সেইটো প্ৰশ্ন দুৱাই নাই মই কৈছোঁ যে তাত বিস্ফোৰণ ঘটিছে বুলি আমি পতিয়ন গৈছোঁ কেনেকুৱা ধৰণৰ তাত বিস্ফোৰক আছিলে বা কেনেকুৱা শক্তিশালী বিস্ফোৰক বিস্ফোৰক বিভিন্ন ধৰণৰ আছে আৰু তেওঁলোকৰ ছুইচিং মেকানিজিমটো কেনেকুৱা মানে ক'ৰ পৰা দিছে বা ৰিম'ট কণ্ট্ৰলত দিছে নে কেনেকৈ দিছে গোটেই কথাখিনি আমি এই স্পটখিনি ভেৰিফাই কৰি এটা সিদ্ধান্তত আহিলে আমি ক'ব পাৰিম আমি বিভিন্ন ধৰণৰ দিশৰ পৰা চাইছোঁ তাত কি কেনেকুৱা ধৰণৰ বিস্ফোৰক ইউজ ব্যৱহাৰ কৰিব পাৰে বা কিমান শক্তিশালী বিস্ফোৰক হ'ব পাৰে এই গোটেই কথাবিলাক আমি এতিয়া চাই আছোঁ কেনেকুৱা ধৰণে ডেমেজ হ'ব পাৰিলেহেঁতেন বা তাত কিবা টাইমাৰ ডিভাইচ আছিলে নে ৰিম'ট কণ্ট্ৰল ডিভাইচ এই কথাবিলাক আমি এতিয়া ইনভেষ্টিগেশ্যন ওলাব।